খোদাই তোমারে নামত হে দূর বোলা তুমি যে আপন কেনেকৈ বুঝাও তুমি মোৰ সপোন তুমি আছা বাবে আছো যে মই তোমাতেই তুমি হৈ বিলীন তুমি আছা বাবে আছো যে মই তোমাতেই তুমি হৈ বিলীন তুমি আছা বাবে আছো যে মই তোমাতেই তুমি হৈ বিলীন এইটা মই এটা ভাল খবৰ দিবলৈ লৈছোঁ আৰু যিসকলে গেম খেলে তেওঁলোকৰ কাৰণেতো আৰু বেছি ভাল খবৰ কাৰণ আপোনালোকে বহুত গেম খেলে কিন্তু গেম খেলি পইচাটো ইনকাম কৰিব নোৱাৰে কিন্তু অঞ্জো এপত আপোনালোকে গেম খেলি বহুত পইচা ইনকাম কৰিব পাৰে আৰু ইয়াত আছে কেইবাটাও গেম ক্ৰিকেট লুডু ফ্ৰিড ফাইটাৰ চিপ বেটেলৰ নিচিনা 70টাতকৈ অধিক খুব ধুনীয়া ধুনীয়া গেম ইয়াত আছে যেনেকুৱা স্কিল তেনেকুৱা গেম খেলক আৰু লাখ টকা ইনকাম কৰক এতিয়া আপোনালোকৰ চিন্তা হ'ব পাৰে যে পইচাটো কেনেকৈ উলিয়াম চাওক মোবাইলটোতো চিষ্টেম নাই যে পইচা উলিয়াই আহিব কট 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 কটকৈ কিন্তু যদিহে আপোনাৰ পে'টিএম ইউ পি আই আৰু বেংক একাউণ্টৰ জৰিয়তে আপোনালোকে পইচাটো ডাইৰেক্ট উইড্ৰ কৰি লৈ ল'ব পাৰে আৰু এটা কথা উইঞ্জত অকল গেম নহয় আপোনালোকে শ্বপিঙো কৰিব পাৰিব মানে তাৰমানে ধৰক গেমটো খেলি খেলি আমনি লাগিল এ ৰহ কিবা চাওঁচোন কিবা বস্তু কিনিবলগীয়া আছে নেকি চাওঁচোন শ্বপিঙো কৰিব পাৰে তাত মাইনক্ৰাফ্ট ফ্ৰী ফায়াৰ কাৰেঞ্চিজ ইয়াত বহুত কম দামত আপোনালোকে পাই যাব পাৰে লগতে ডমিনিউজ মিণ্টা হটষ্টাৰ গানা আদিৰ ওপৰত আপোনালোকে ডিছকাউণ্ট কুপনো পাব লগতে উইঞ্জো স্পিনাৰ ডেইলি ঘূৰালে ৰিৱাৰ্ড পাব আৰু ইয়াৰ উপৰিও 10 দিনৰ মূৰত জিকিব পাৰে বাইক স্মাৰ্টফোন আৰু উইকলি জেকপট 25 লাখ টকালৈকে গতিকে পলম কৰিছে কিয় ডেছক্ৰিপশ্যনত লিংক আছে এতিয়াই ডাউনলোড কৰক আৰু গেম খেলিবলৈ আৰম্ভ কৰক গেম খেলি পেলাই উইঞ্জো এপৰ জৰিয়তে আপোনালোকে লাখ টকা ইনকাম কৰক বাইক জিকক মোবাইল জিকক তই মোৰ জান তই মোৰ সোণ বাকীবোৰ ফুটুকাৰ ফেন বুকুত বাচি তই আছ বুজিও নুবুজ যে তোৰ মনটো বুজি পুৱাই টান বুকুত আছে তোৰে নাম জিলিকা তৰাতি হৈ জিলিকা তৰাতি হৈ প্ৰথম অভিজ্ঞতা নিজে গোৱা গান এটা এনেকে এটা চেনেলত আহি পেলাই আমি মুকলি কৰিছো তাতে জাৰিৰদাৰ নিচিনা এজন ব্যক্তিয়ে মানে ইমান সুন্দৰভাৱে মানে মুকলি কৰি দিছে খুব ভাল লাগিছে আৰু আমাৰ বিশ্বাস মানে গীতটো ৰাইজে সঁচাকে খুব ভাল পাব তুমি হাঁহি দিয়া না খুব ধুনীয়া এটি গীত নামটো শুনিলেই এটা ফিল এটা আহি যায় তুমি মানে গানটো চোৱাৰ পিছত এটা হাঁহিব নে কান্দিব পাৰো সেইটো নকওঁ তোমালোকে চাব ডেছক্ৰিপশ্যনত লিংকটো দি দিছো গম পাব আহিব কান্দিব ন কোনে কান্দিছে
বাকী কন্দুৱাইছে তাৰ দায়িত্বত আছে বাৰু ৰিণ্টু মই ৰিণ্টুৰ পৰা শুনিম এইখিনি কথা কিতাপ কি কম আচলতে কি ক'ম খুব বহুদিনীয়া আচলতে গীতটোৰ লগত বহুদিনৰ পৰা জড়িত কাৰণ গীতটো কম্পিটিশ্যন লিৰিক্স কৰিছিলোঁ প্ৰায় এবছৰ ডেৰ বছৰ আগত গীতটি সৃষ্টি হৈছিলে তাৰপিছত পলাশ দাক শুনালোঁ মই প্ৰথমৰ পৰা কৈছোঁ দেই পলাশ দাক শুনালোঁ পলাশ দাই বিৰাট ভাল পালে তাৰপিছত কৈছে এইটো কৰিবি তাৰপিছত গানটো মিউজিক আমি প্ৰায় ঠিক ঠাক কৰিলোঁ তাৰপিছত আমি বহুত ভাবিলোঁ কিছুমান বস্তু আকৌ চেঞ্জো কৰিবলগীয়া হ'ল চেঞ্জ কৰি মেলি যেতিয়া মানে ফাইনেল আমি কামটো কৰিলোঁ তাৰপিছত পলাশ দাইও সুখী হৈছে ময়ো সুখী হৈছোঁ যে ইয়েছ কিবা এটা ভাল পাব ৰাইজে তাৰপাছত গানটো আছিলে ছিংগেল মানে মোৰ অকল চলো ভইচত আছিলে তাৰপাছত পলাশ দাই মই ভাবিলোঁ যে চিন্তা চৰ্চা কৰিলোঁ যে চলো গৈ থাকিলে মানুহে আমনিও পাব পাৰে আমি কিবা এটা তাতে টুইষ্ট অকণমান লগাওঁ তাৰপিছত আমি ছেকেণ্ড অন্তৰাটো পাপৰি বাৰ ভইচৰ কাৰণে আমি কম্পিটিশ্যন কৰিলোঁ কৰি সেইখিনি কৰাৰ পাছত পাপৰি বাৰ লগত মই ডুৱেট কৰাৰ নিচিনা হ'ল ফাইনেলি আৰু গীতটোত এটা ধুনীয়া মেছেজ এটা আছে ভিডিঅ'টো খুব ধুনীয়াকৈ কৰিছে আমাৰ সকলোৰে মৰমৰ ৰিণ্টু দা ৰিণ্টু চৌধুৰী খুব ধুনীয়া কনচেপ্ট মানে তোমাৰ আমাৰ সাংসাৰিক হাজবেণ্ড ৱাইফৰ মাজত মৰম অভিমান এইবিলাক থাকে ন সেই মৰম অভিমানৰ পৰাই গৈ পেলাই মানে সেইখিনিকে তোমাৰ ডাঙৰ এটা কাজিয়াৰ সূত্ৰপাত হৈ যেতিয়া সংসাৰ এখন ফাট মেলি যে বহুত থাকে কিন্তু দেখি থাকোঁ হৈ থাকে একদম সচৰাচৰ হৈ থকা এটা ঘটনা মানে সেইটো যদি হ'ব নালাগে মৰম অভিমান অভিমানখিনি মৰম ভাল পোৱা হৈয়ে থাকিব লাগে সদায় আৰু গীতাৰ থৰ আগৰ গীতটো খুব ধুনীয়া হৈছিলে একাকৈ একাকৈ আপোনালোকে গমে পায় আৰু এইফালে কইনা কইনা মই আৰু নীলাই গাইছো গীতটো অলৰেডি ৰিলিজ হৈছে অডিঅ' আপোনালোকে চাব যিসকলে শুনা নাই শুনিব আচলতে ভিডিঅ' কৰা নাই এতিয়ালৈকে আৰু এতিয়া তুমি হাঁহি দিয়া না আৰু ব্যক্তিজন মই দেখুৱাই আছো যিয়ে গোটেই ভিডিঅ'টো ডিজাইন কৰিছে ডিজাইন কৰিছে ৰিণ্টু চৌধুৰী কি ক'বা কি ক'ম মানে ফাৰ্ষ্ট কথা হ'ল গানটো ইমান ধুনীয়া যেতিয়া মই গানটো পোৱাৰ পৰা চাগে মই কিমানবাৰ শুনিছোঁ গানটো নাজানো এনিটাইম গান গাড়ী ষ্টাৰ্ট দিলে এইটো গানে বাজে অট'মেটিক বাজে আৰু ফাৰ্ষ্ট মই মেল ভইচত শুনিছিলোঁ গানটো শুনি কনচেপ্ট এটা ভাবিলোঁ প্লেন কৰিলোঁ তাৰপিছত আকৌ যেতিয়া মোলৈ আকৌ এটা গান আহিল সেইটো কাৰণে পাপৰি ভাগ পালোঁ পাপৰি ভাগ পাই মানে পাপৰি ভাগ ভইচটো সোমোৱাৰ পিছত গানটো আৰু বেলেগ এটা ফিল দিলে তো সেইকাৰণে মই ফাৰ্ষ্ট প্লেনটো কেঞ্চেল হৈ গ'ল ফাৰ্ষ্ট ষ্টৰিটো কেঞ্চেল হ'ল দেন পাপৰি ভাগ ভইচটো পাপৰি ভাগ মেইনলি পাপৰি ভাগ ফিলটোৰ কাৰণে সেই ষ্টৰিটো এতিয়া যিটো প্ৰেজেণ্ট হৈছে সেইটো অকল পাপৰি ভাগ ফিলটোৰ কাৰণে কাৰণ ফিমেল ফিল্ডটো নাছিলে প্ৰথমতে সেইকাৰণে মই ওৱান চাইডেড কৰি দিছিলোঁ ল'ৰাটোৰ ফিল্ডটো বেছি ৰাখিছিলোঁ তাৰ যেতিয়া ছোৱালীটোৰ ফিল্ডটো আহি গ'ল তেতিয়া মই ধুনীয়াকৈ উপস্থাপন কৰিবলৈ ভাল পালোঁ আৰু এতিয়া যিহেতু আমাৰ বহুত প্ৰব্লেমছ কৈছে মানুহৰ কিছুমান সাংসাৰিক জীৱনবিলাক নতুনকৈ যি বিয়া বিয়া পাতে বা প্ৰেম বিবাহ হয় তেনেকুৱা ধৰণৰ লাভ ষ্টৰি এটাক লৈ মানে তাৰ মাজত কিছুমান ধৰণৰ প্ৰব্লেমছ আহে আৰু লকডাউনৰ ফলতো মানুহৰ ঘৰ বহুত সাংসাৰিক জীৱনৰ প্ৰব্লেম আহিছে তেনেকুৱা ধৰণৰ এটা ষ্টৰি লৈ আপোনালোকৰ মাজত অভিনয় কৰিছে মানে ক'ব লাগিব তাৰ কথা জুনু নাথ তাই বিৰাট ধুনীয়াকে এক্সপ্ৰেশ্যন বিলাক লাইন ৱাইজ লাইন মানে তাই এক্সপ্ৰেশ্যন খিনি মিলাইছে আৰু গীতাৰটো খুব ধুনীয়াকে ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ হ'ব পাৰে তাৰ কিন্তু বিৰাট ধুনীয়াকে মোক ছাপোৰ্ট কৰিছে ভাল কৰিছে পৃথিৱীদা আছিল আমাৰ কেমেৰাৰ ক্ষেত্ৰত পৃথিৱীদাই বহুত ভাল কাম কৰিছে আৰু কাঞ্চা আছিল দীপে মোক বহুত সহায় কৰিছে এইজন খুব আমাৰ চিনাকি মোক এইজনক দেখি থকা হয় আচলতে কেমেৰা বেক চাইডে থাকে এচিষ্ট কৰি আছে এতিয়া বৰ্তমান ৰিণ্টুদাৰ আমাৰ কাঞ্চা দিক কাঞ্চাক মই বহুত এই আমি যেতিয়া প্ৰথম গান চানবিলাক দেখিছিলোঁ ছিক্স এইট গানবোৰ ডান্স নাম্বাৰবোৰ তেতিয়াতে কাঞ্চাক দেখা সি ডান্সৰ ইমান ধুনীয়া আৰু কাঞ্চাই যথেষ্টখিনি কাম কৰিছে ইতিমধ্যে আৰু মোৰ গানটোৰ সৈতে অঁ এইটো ছিক্ৰেট হ'ব কিন্তু আজি ৰিভিল কৰিছোঁ সি মোৰ গানটোত অভিনয় কৰিছে ক'ত কৰিছে খুব সুন্দৰ আৰু ডেছক্ৰিপশ্যনত মই লিংক দি দিছোঁ গোটেই ভিডিঅ'টো আপোনালোকে এবাৰ চাব।